Thank you so much. নামটো শুনিয়ে নিশ্চয় গম পাইছা গম পাইছো খুব কম সময়ৰ ভিতৰত মাত্ৰ 5 মিনিটত তুমি আমাক এটা ৰেচিপি বনাই দেখুৱালে আমাৰ দৰ্শকসকলক বনাই দেখুৱাব লাগিব ঠিক আছে আজি মই আপোনালোকক দেখুৱাম হাউ টু কুক পনীৰ উইদাউট অইল ইন 5 মিনিটছ তেল নোহোৱাকে পনীৰ আজিলৈকে বনাই খোৱা নাই বা মই আজিলৈকে বনাই খোৱা নাই কেনেদৰে আৰম্ভ কৰিম বুলি ভাবিছা মই সেয়া কৰিছো আচলতে আজিকালি মানুহে খুব হেল্থ কনচিয়াছ সকলোৱে তুমি দেখিছাই চাগে আৰু ময়ো আজিকালি অকণমান কনচিয়াছ হৈছো চ' এইকাৰণে মই ভাবিছো যে উইদাউট অইল এইটো বনাব পাৰিম প্ৰথমতে আমি অকণমান কেপচিকাম ললো এয়া বিলাহী অকণমান অনিয়ন এয়া হৈছে জিঞ্জাৰ গাৰ্লিক পেষ্ট আদা নহৰু পেষ্টটো নিজৰ হিচাপত দিলে অকণমান দৈ দিওঁ অকণমান জলকীয়া অকণমান গৰম মছলা তাৰপিছত এয়া কাশ্মীৰী মিৰ্চ ধনিয়া গুৰি অকণমান ধনিয়া গুৰি জিৰা গুৰি জিৰা পাউডাৰ আৰু অকণমান নিমখ এতিয়া আমি গোটেইখিনি একেলগে মিক্স কৰিম ইয়াত আৰু একো দিয়াৰ দৰকাৰ নাই এইখিনি মিক্স কৰিলো আৰু এতিয়া আমি এইখিনি ইণ্ডাকশ্যনত বহাই দিম অকণমান আৰু লৰাই দিম এইখিনি কেপচিকাম অনিয়ন আৰু বিলাহীটো সিজাৰ পিছত ইয়াত আমি লাষ্টত পনীৰটো দি দিম এইখিনি সিজি গ'ল এতিয়া আমি ইয়াত পনীৰখিনি দি দিম মোটামুটি হৈ গ'ল আমাৰ একদম আৰু 30 ছেকেণ্ড মানৰ পিছত আমি নমাই দিব পাৰিম নমাই দিব পাৰিম আচলতে কেপছৰ ইণ্ডাকশ্যন ইউজ কৰাৰ কাৰণে ইমান জলদি খুব কম সময় লয় দৰ্শকসকল মই আগতে কৈছো তানভি এগৰাকী অভিনেত্ৰীৰ লগতে এগৰাকী ভাল ডান্সাৰো গতিকে অকণমান দৰ্শকসকলেও চাব বিচাৰিব তানভিৰ ডান্স ময়ো বিচাৰিছো কিন্তু দৰ্শকসকলেও তুমি নাচিবানে মোৰ লগত মই ভাল নানাচো কিন্তু চেষ্টা কৰিম নহ'লে আমি একেলগে নাচো প্লে দ্য মিউজিক Swag se karenge sabka swagat. Y'all ready to bring the riff back? Swag se karenge sabka swagat. নাচি নাচি খানা বনোৱাৰ মজাটোৱে বেলেগ আছিলে তোমাৰ মোৰ পনীৰ উইদাউট অইল ইজ ৰেডি নাও মই এইখিনিতে উলিয়াই দিওঁ দৰ্শকসকল তানভিৰ স্পেচিয়েল পনীৰ উইদাউট অইল ইতিমধ্যে ৰেডি হৈ গৈছে এতিয়া টেষ্ট কিন্তু আজি টেষ্ট মই নকৰো তুমি কৰিবা তুমি বনাইছা আজি তুমি মই কৰিম বুলিয়ে ভাবিছো যদি কিবা অলপ কম ইফাল সিফাল যদি হৈছে তেন্তে মই কৈ দিম মোৰতো ভালে লাগিছে নিজৰ প্ৰশংসাটো কৰিব নোৱাৰো তুমি খাই পেলাই কোৱা সঁচাকৈ খুবেই ধুনীয়া আছে আচলতে পনীৰ মই কেতিয়াও খোৱা নাই ত থেংক ইউ ছ' মাছ তানভি ফৰ কামিং দৰ্শকসকল অহাটো খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছো আপোনালোকে চাই থাকিব